अकाल करोनाय थान बान करिले एखन घर घर खन उदम करि चिरदिनलै गुसि गल एहाल भातृ भग्नी निथरुआ हल पितृ मातृ लक्ष्मीपुर एखन घरत काल करोनार संहार करोनात आक्रांत हय मृत्युमुखत परिल कुकिल दत्त नामर एजन जुवक आर तेव भग्नी पुबाली दत्त लक्ष्मीपुर नगर समीपर बहादुर चुक निवासी अवसरप्राप्त शिक्षक हेमचंद्र दत्त और शिक्षयित्री विजु दत्तर सन्तान आसिल कुकिल और पुबाली दुमाह पूर्वे लक्ष्मीपुर विदेशी न्यायाधीकरण अदालतर कनिष्ठ सहायक हिसाबे चाकरी जोगदान करिसिल कुकिल दत्त अन्यते पुबाली दत्त गुवाहाटीत नार्सिंगर प्रशिक्षण लै आसिल भातृ भग्नीर एई अकाल मृत्युए एटा समग्र लक्ष्मीपुरते शोकर छाप पेलाइछे আমি পুনৰবাৰ জনাইছোঁ যে কাল কৰোনাই থানবান কৰিলে এখন ঘৰ ঘৰখন উদং কৰি চিৰদিনলৈ গুচি গ'ল এহাল ভাতৃ ভগ্নী আৰু নিথৰুৱা হ'ল পিতৃ মাতৃ লক্ষীমপুৰ এখন ঘৰত কাল কৰোনাৰ সংহাৰ কৰোনাত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিল কুকিল দত্ত আৰু নামৰ এজন যুৱক আৰু তেওঁ ভগ্নী পুবালী দত্ত লক্ষীমপুৰ নগৰৰ সমীপৰ বাহাদুৰ চুক নিবাসী অৱসৰপ্ৰাপ্ত শিক্ষক হেমচন্দ্ৰ দত্ত আৰু শিক্ষয়িত্ৰী বিজু দত্তৰ সন্তান আছিল কুকিল আৰু পুবালী দুমাহ পূৰ্বে লক্ষীমপুৰ বিদেশী ন্যায়াধীকৰণ আদালতৰ কনিষ্ঠ সহায়ক হিচাপে চাকৰিত যোগদান কৰিছিল কুকিল দত্তই অন্যহাতে পুবালী দত্তই গুৱাহাটীত নাৰ্ছিঙৰ প্ৰশিক্ষণ লৈ আছিল ভাতৃ ভগ্নীৰ এই অকাল মৃত্যুৱে এতিয়া সমগ্ৰ লক্ষীমপুৰতে শোকৰ ছাপ পেলাইছে মোৰ ভতিজাটোৰ অক্সিজেনটো অলপ তললৈ আহিল আহাত সি উশাহ লোৱাত কষ্ট পালে তেতিয়া ইতিমধ্যে মানে আমাক ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলে এম্বুলেঞ্চখন আহি পাওঁতে পাওঁতে এটা বাজি গ'ল ডেৰটা বাজিত আহি এম্বুলেঞ্চখন আহি পাইছেহি আমি তেখেতসকলক ৰিকুৱেষ্ট কৰিছিলোঁ যে আমাৰ ছোৱালীজনীও যিহেতু একেলগে আছে তাই ইয়াত অকলে থাকিবলৈ ভয় কৰিব আপোনালোকে আমাৰ ছোৱালীজনী পঠাই দিয়ক তেতিয়া তেওঁলোকে ক'লে তেনেহ'লে ছোৱালীজনী অলপ সুস্থ হয় সেই তেওঁলোকক 18 তাৰিখৰ দিনাখনি আমি ডিব্ৰুগড় মেডিকেললৈ লৈ গৈছোঁ 19 তাৰিখৰ মানে দিনাখনি আমি আহি পাইছোঁ আকৌ 19 তাৰিখৰ দিনাখনি গধূলি ছোৱালীজনী আকৌ অক্সিজেন কমিছে আকৌ তাইকো আমি ডিব্ৰুগড়লৈ নিবলগীয়া আছে সেই ছোৱালীজনী যেতিয়া আমি কঢ়িয়াইছোঁ এম্বুলেঞ্চখনত কঢ়িয়াইছোঁ কিন্তু গাড়ীখনত যিটো মানে চিলিণ্ডাৰ আছিলে এটা ছিৰিয়াছ পেচেণ্ট 64 বছৰীয়া এজন ছিৰিয়াছ পেচেণ্ট আমাৰ স্থানীয় নয়ন ভূঞা তেখেতক একেলগে পঠিয়াই দিছে এম্বুলেঞ্চখনত গাড়ীখনত যিটো চিলিণ্ডাৰ আছিলে চিলিণ্ডাৰটো শেষ ইমান ছিৰিয়াছ পেচেণ্ট দুটাক এটা মাস্কেৰে সেই ল'ৰাজনে জনাই নজনাই অক্সিজেন দি নিয়ন্ত্ৰণতে সেনে বহুত বতৰ বেয়া আমি 3:30 বজাত আমি ডিব্ৰুগড় মেডিকেল পাইছোঁগৈ তাত অক্সিজেনৰ মানে গাড়ীত অক্সিজেন নোপোৱাৰ কাৰণে মানে নয়ন ভূঞা আৰু আমাৰ মোৰ ভতিজাজনীৰ অৱস্থা আৰু বেয়া আমি আজি গুৱাহাটীখনত ঢেৰ আইচিউ পাতিছে লখিমপুৰ হেন এটা বিশাল অঞ্চলত আজি কিয় এটা আইচিউ হেৰি নহ'লে কিয় 10খন বিচনা ঠিক কৰা নহ'লে আমাৰ এটা আইচিউ অভাৱৰ কাৰণে আমাৰ এতিয়া এই দুটা একে ঘৰে দুটাকে সন্তান আমি হেৰুৱাবলগীয়া হ'ল যে আইচিউ নামত ডিব্ৰুগড় মেডিকেল কলেজৰ যিটো এটা আতিশয্য চলি আছে পিপি কিট পিন্ধি যায় ডাক্তৰনে টেকনিচিয়ানে চুইপাৰনে কোনো চিন নাপায় গৈ পেলাই পেচেণ্টৰ ওচৰে ওচৰে ঘূৰি পেলাই পেচেণ্টজনে ক'বগৈ বেছি দেৰি নাথাকিব আপুনি আপুনি এতিয়া আপুনি কি টনা টনা যোৱা কৰি আছে এইবিলাক এনেকুৱা এনেকুৱা ধৰণৰ ভয় খাবগৈ